নমস্কার, মই ডক্টৰ মৃদুল মালাকাৰ। আজি মই আপোনালোকৰ সন্মুখত আপোনালোকৰ পদ্মলৈ পঠোৱা প্ৰশ্নসমূহৰ কিছু প্ৰশ্ন লৈ আহিছোঁ। পৰৱৰ্তী পৰ্যায়তো আকৌ যিখিনি প্ৰশ্ন ৰৈ যায় বা আজি যদি আপোনালোকে মোলৈ প্ৰশ্ন কৰে তেতিয়াহ'লে সেই প্ৰশ্নসমূহ পৰৱৰ্তী পৰ্যায়ত ভিডিঅ' আকাৰে প্ৰস্তুত কৰিম। গতিকে আপোনাৰ যি কোনো প্ৰশ্ন আছে মোৰ কমেণ্টত কমেণ্ট কৰিব পাৰে। তো প্ৰথম প্ৰশ্নটো লতিকা দাসে লিখিছে, তেখেতে কমেণ্ট কৰিছিল মোৰ থাইৰয়ডৰ সমস্যাৰ সমাধান বিচাৰি কমেণ্ট কৰিছিল। তেখেতে এইটো মেনশ্যন কৰা নাই তেখেতৰ থাইৰয়ড হৰ্মনসমূহ বেছি আছে নে কম আছে। অৰ্থাৎ যদি আমাৰ এগৰাকী ব্যক্তিৰ থাইৰয়ড হৰ্মনৰ পৰা থাইৰয়ড যিখিনি হৰ্মন প্ৰডাকশ্যন হয় যদি নৰ্মেল ৰেঞ্জতকৈ বেছি থাকে তেতিয়া সেইখিনিক হাইপাৰ থাইৰয়ডিজিম বুলি কোৱা হয়। আৰু যিখিনি যদি থাইৰয়ডে প্ৰডিউচ কৰা হৰ্মন নৰ্মেল ৰেঞ্জতকৈ নৰ্মেলি যিমানখিনি থাকিব লাগে তাতকৈ কম থাকে তেতিয়াহ'লে সেইখিনি হাইপ'থাইৰয়ডিজিম বুলি কোৱা হয়। তেখেতে উল্লেখ কৰা নাই তেখেত হাইপাৰথাইৰয়ডিজিমত ভুগি আছে নে হাইপ'থাইৰয়ডিজিমত ভুগি আছে। গতিকে প্ৰথমে মই দুয়োটাই ক'ব লাগিব। প্ৰথমে মই হাইপ'থাইৰয়ডিজিমৰ কৈছোঁ, অৰ্থাৎ যদি এগৰাকী ব্যক্তিৰ থাইৰয়ড হৰ্মন প্ৰডিউচ কৰা থাইৰয়ড হৰ্মনসমূহ নৰ্মেল ৰেঞ্জতকৈ যিমান থাকিব লাগে তাতকৈ কমকৈ থাকে তেতিয়াহ'লে ব্যক্তিগৰাকীয়ে এনেদৰে দেখা যায় ভাগৰ ধৰিব, চুলি সৰিব পাৰে, ওজন বাঢ়ি যাব, ঠাণ্ডা লাগিব, এই ধৰণৰ লক্ষণসমূহ দেখা দিব। এই লক্ষণসমূহ দেখা দিলে তেখেতৰ যদি পৰীক্ষা কৰি গম পায় যে তেখেতৰ থাইৰয়ড হৰ্মনসমূহৰ পৰিমাণ নৰ্মেলতকৈ কম আছে তেতিয়াহ'লে তেখেতে ব্যায়াম কৰিব লাগিব, দৌৰা এৰোবিক্স কৰিব পাৰে, এৰোবিক্স যিবোৰ কেছেট বজাই ডেন্স কৰে যিবোৰ সেনেকুৱা ধৰণৰ এৰোবিক্স কৰিব পাৰে, চুইমিং কৰিব পাৰে, সাঁতুৰিব পাৰে, দৌৰিব পাৰে, জগিং কৰিব পাৰে, এইসমূহ কৰিব পাৰে যিখিনি কৰে থাইৰয়ড হৰ্মনসমূহ বুষ্ট কৰাত সহায় কৰিব পাৰিলে। গতিকে তেতিয়া থাইৰয়ড গ্লেণ্ডে থাইৰয়ড যিটো আমাৰ গ্ৰন্থি আছে থাইৰয়ড হৰ্মনসমূহ প্ৰডিউচ কৰাত সুবিধা হয়। তাৰপিছত আয়োডিনযুক্ত খাদ্যসমূহ খাব পাৰে, যেনে তাৰপিছত মাছ, কণী, গাখীৰজাতীয় সামগ্ৰী এইসমূহ খাব পাৰে। যদি ব্যক্তিগৰাকী হাইপাৰথাইৰয়ডিজিমত ভুগিছে অৰ্থাৎ থাইৰয়ড হৰ্মনসমূহ নৰ্মেল ৰেঞ্জতকৈ তেখেতৰ বেছি হৈছে তেতিয়াহ'লে ব্যক্তিগৰাকী ৰেডিঅ' এক্টিভ আয়োডিন ট্ৰিটমেণ্ট আছে, আপোনাৰ এণ্টি থাইৰয়ড আপোনাৰ মেডিকেশ্যন আছে, চাৰ্জাৰী পৰ্যন্ত অপাৰেশ্যন পৰ্যন্ত কৰিব লগা হ'ব পাৰে। এনেকুৱা ব্যক্তিসমূহ সাধাৰণতে কি হয়, হঠাৎ ওজন কমি যায়, মানুহগৰাকী ঘামিব পাৰে, ভোক বাঢ়ি যাব, তাৰপিছত টোপনি কমি যাব, মহিলাসকলৰ মাহেকীয়া মানে অনিয়মীয়া হ'ব, মানুহজন উদ্বিগ্নতা বাঢ়িব, ইৰিটেশ্যন হ'ব পাৰে, হাৰ্টবিট ফাষ্ট হৈ যাব, গলৰ তলৰ অংশ বা থাইৰয়ড গ্ল্যান্ড ফুলিব পাৰে, মানুহজন দুৰ্বল অনুভৱ কৰিব, ভাগৰ ধৰিব। যিবোৰ এই ব্যক্তিসমূহ সাধাৰণতে যিবোৰ খাদ্যত আয়োডিনৰ মাত্ৰা কম থাকে সেই ধৰণৰ খাদ্য খোৱাটো প্ৰয়োজনীয়। ৰঙা চাহ খাব পাৰে, কফি খাব পাৰে, কণীৰ বগা অংশ খাব পাৰে, নিমখ নিদিয়াকৈ আপোনাৰ পপকৰ্ণ বা সেনেকুৱা ধৰণৰ খাব পাৰে, অ'টছ খাব পাৰে, মৌ, ব্ৰকলি, ফুলকবি, সেউজীয়া শাক পাচলি এইসমূহ খাব পাৰে। কিন্তু প্ৰয়োজন সাপেক্ষে চিকিৎসা ল'ব লগা হ'ব পাৰে। গতিকে আপুনি থাইৰয়ড যদি পৰীক্ষা কৰাইছে, আপুনি যদি হাইপ'থাইৰয়ডিজিমেই হওক তেতিয়াহ'লে হাইপ'থাইৰয়ডিজিম হ'লে আপোনাৰ থাইৰয়ড হৰ্মন ড্ৰাগছ ল'ব লগা হ'ব পাৰে, আৰু হাইপাৰথাইৰয়ডিজিম হ'লে চাৰ্জাৰী পৰ্যন্ত কৰিব লগা হ'ব পাৰে। পিছৰ প্ৰশ্নটো লৈছোঁ, পিছৰ প্ৰশ্নটো আপোনাৰ এইটো প্ৰশ্ন কৰিছে বিনয় ভূঞাই। তেখেতে লিখিছে সোনকালে শকত হোৱাৰ উপায় বিচাৰিছে। হয়, শকত বুলি কোৱাৰ লগে লগে যদি আপুনি আপোনাৰ যদি দৈহিক বডি মাছ ইনডেক্স যদি নৰ্মেলতকৈ কম হয় তেতিয়াহে আপুনি নিজকে ক্ষীণ বুলি বা আপোনাক দুৰ্বল বুলি ধৰিব। যদি বডি মাছ ইনডেক্সৰ লেভেল ঠিকে আছে তেতিয়াহ'লে আপুনি নিজকে ক্ষীণ বুলি ভাবাৰ, আপোনাৰ নিজকে দুৰ্বল বুলি ধৰাৰ কোনো যুক্তি নাই। তথাপি মই কৈ দিছোঁ, এজন ব্যক্তি যদি আণ্ডাৰ ৱেইট হয় বা অতিপাত ক্ষীণ হয় তেখেতৰ সাধাৰণতে কি হয়, ইমিউন ফাংচনৰ প্ৰব্লেম হ'ব পাৰে, তাৰ বাবে এজন ব্যক্তি অতিপাত ক্ষীণ হ'ব পাৰে। ইনফেকশ্যনৰ ৰিস্ক থাকিব পাৰে, অষ্টিঅ'পৰছিছ হ'লে এজন ব্যক্তি অতিপাত ক্ষীণ হ'ব পাৰে, চাৰ্কোপেনিয়া আদি এইসমূহ ৰোগত যদি ভুগি থাকে এজন ব্যক্তি ক্ষীণ হ'ব পাৰে, বা যদি জেনেটিকেলি তেখেতে ক্ষীণ হয় তেতিয়াহ'লে তেখেতৰ বৰ বিশেষ চিন্তা কৰিবলগীয়া বৰ বিশেষ প্ৰশ্ন নাথাকে। যদি তেখেতৰ বংশত প্ৰতিগৰাকী ব্যক্তিয়ে ক্ষীণ হয় তেতিয়াহ'লে বৰ বিশেষ আপোনাৰ চিন্তা কৰিবলগীয়া কথা নাথাকে। তাৰোপৰি আপোনাৰ এতিয়া কথাটো হ'ল কি, আপুনি মানে শকত হ'বলৈ বা আপোনাৰ শকত হ'বলৈ আপুনি কি কৰিব লাগিব, প্ৰথম কথা হ'ল হেলডি ডায়েট, হেলডি ফুড আৰু হেলডি লাইফষ্টাইল, হেলডি বিহেভিয়াৰ। হেলডি বিহেভিয়াৰৰ ওপৰত মোৰ আগৰ এটা ভিডিঅ' আছে, আপুনি সেইটো চাব পাৰে, লাগিলে মই ডিছক্ৰিপশ্যনত লিংকটো দি দিম। আপুনি হেলডি বিহেভিয়াৰৰ কাৰণে, সুস্বাস্থ্যৱান বিহেভিয়াৰৰ কাৰণে কি কৰিব লাগে সেইটো আপুনি চাব পাৰিব।
তাৰপৰা আপোনাৰ বিভিন্ন কাৰণৰ ব্যক্তি এজন ক্ষীণ হ'ব পাৰে যদি ব্যক্তিগৰাকী মানসিক সমস্যা থাকে মানসিকভাৱে তেখেতে ভাগি থাকে সেইটো কাৰণে মানে ব্যক্তিগৰাকী ক্ষীণ হ'ব পাৰে থাইৰয়ডৰ সমস্যা থাকিলে অলপ আগতে মই আগৰ ব্যক্তিগৰাকী থাইৰয়ডৰ প্ৰশ্ন কৰিছিলোঁ থাইৰয়ডৰ সমস্যা থাকিলে বিশেষকৈ যদি হাইপাৰ থাইৰয়ডিজিমত ভুগি থাকে অৰ্থাৎ থাইৰয়ডৰ লেভেল নৰ্মেলতকৈ বেছি থাকে এগৰাকী ব্যক্তি ডায়েবেটিছত ভুগি থাকিলে কেঞ্চাৰত ভুগি থাকিলে বিভিন্ন ইনফেকশ্যন সংক্ৰমণ ভুগি ইনফেকশ্যন হৈ থাকিলে এগৰাকী ব্যক্তি আপোনাৰ ক্ষীণ হ'ব পাৰে গতিকে এইসমূহ চিকিৎসা যদি তেখেতে এনেকুৱা ৰোগত ভুগি আছে তাৰ চিকিৎসা বাঞ্ছনীয় তাৰোপৰি যদি তেখেতৰ কোনো ধৰণৰ ৰোগত বা এইসমূহ সমস্যা নাই তেতিয়াহ'লে তেখেতে অতি সহজে ৱেইট গেইন কৰিব পাৰিব তাৰ কাৰণে কেলৰিজ ফুড খালে হ'ল কমেও 700 কেলৰি দৈনিক গ্ৰহণ কৰক কেলৰি যাতে গ্ৰহণ কৰিব পাৰে সেনেকুৱা জাতীয় সেনেকুৱা ধৰণৰ খাদ্য গ্ৰহণ কৰক প্ৰটিনজাতীয় খাদ্যসমূহ যেনেকৈ মাছ মাংস কণী গাখীৰ আপোনাৰ এইসমূহ খাদ্য খাব পাৰে তাৰপিছত আপোনাৰ মাহজাতীয় খাদ্য যেনে দাইল হওক আপোনাৰ বুট হওক মগু হওক গজালি ওলাই বুট মগু খাব পাৰে ফেটজাতীয় খাদ্য গ্ৰহণ কৰিব পাৰে চকলেট আলু শকত হোৱাৰ কাৰণে কাৰ্বহাইড্ৰেট ৰিচ খাদ্য ফেটছ আৰু কাৰ্বহাইড্ৰেট ৰিচ খাদ্য গ্ৰহণ কৰক জিমত যাওক ৰেগুলাৰ এক্সাৰচাইজ কৰক কিন্তু এইটো মনত ৰাখিব খাদ্য খোৱাৰ আগত যাতে পানী নাখায় তাৰোপৰি আপোনাৰ সঘনাই খাওক ফ্ৰিকুৱেণ্টলি খাওক অলপ কম সময় মূৰে মূৰে আপুনি খোৱা অভ্যাস কৰক গাখীৰ খাওক কফিত ক্ৰীম দি খাব পাৰে কফি টোপনি ক্ষতি নকৰিব নিয়মিত টোপনি মাৰক আপোনাৰ তাৰপিছত আপোনাৰ স্মকিং ড্ৰিংকিং সম্পূৰ্ণ ত্যাগ কৰক আৰু এইটো মনত ৰাখিব যে প্ৰটিনজাতীয় সামগ্ৰী যেতিয়া আপুনি খাব প্ৰটিনজাতীয় সামগ্ৰীসমূহ যাতে আপুনি ভেজিটেবল খোৱাৰ আগতে খায় অৰ্থাৎ প্ৰটিনজাতীয় সামগ্ৰীসমূহ আপুনি প্ৰথম খাব তাৰপিছত যেতিয়া ভাতে খাব যি ধৰণে যেতিয়াই খাব আপোনাৰ খাদ্য গ্ৰহণ কৰিব ব্ৰেকফাষ্ট হওক লাঞ্চ হওক ডিনাৰে হওক প্ৰটিনজাতীয়খিনি আগতে খাব আৰু ভেজিটেবলখিনি পিছত খাব শাক পাচলি জাতীয়খিনি পিছত খাব প্ৰটিনজাতীয়খিনি আগতে খাব এইখিনি আপুনি যদি ফ'ল' কৰে নিশ্চয়কৈ আপুনি এজন আপুনি সকল হ'ব বুলি মই অনুমান কৰিছোঁ আপোনাক নিশ্চয় পিছলৈ সকল হিচাপে দেখা পাম পিছৰ প্ৰশ্নটো লৈছোঁ এইটো প্ৰশ্ন কৰিছে আপোনাৰ সুৰমণি শৰ্মাই তেখেতে লিখিছে হোৱাট ইজ দ্য পষ্ট ক'ভিড ট্ৰিটমেণ্ট ইফ এনি ওৱান লষ্ট হিজ চাম পাৰ্টছ অফ মেমৰি অৰ্থাৎ এগৰাকী ব্যক্তি যদি ক'ভিডত আক্ৰান্ত হৈ সুস্থ হৈ ঘৰত আহে তাৰপিছত যদি তেখেতে কিছু স্মৃতি তেখেতে পাহৰি যায় বা মাজে মাজে তেখেতে পাহৰি যায় আকৌ মনত পৰে এনেকুৱা ধৰণৰ হয় তেতিয়াহ'লে তেখেতে কি ধৰণৰ ট্ৰিটমেণ্ট প্ৰয়োজনীয় বা কি কৰা উচিত সাধাৰণতে এইটো দেখা গৈছে যে যিগৰাকী কিছুমান ব্যক্তি যিসকল ব্যক্তিৰ ক'ভিড আক্ৰান্ত হৈ ঘৰলৈ সুস্থ হৈ ঘৰলৈ উভতে তাৰপিছত তেখেতসকলৰ ব্ৰেইন ফগ হোৱা দেখা গৈছে অৰ্থাৎ স্মৃতিশক্তি কিছুমান ধুঁৱলি কুঁৱলি হৈ যায় হয়তো গোটেই নহয় কিছু কথা পুৰণি কথা কিছু পাহৰি যায় কিছু হয়তো মনত থাকে অৰ্থাৎ সেইখিনিক ব্ৰেইন ফগ বুলি কোৱা হয় এনেকুৱা ধৰণৰ দেখা গৈছে সেইসকল ব্যক্তি সাধাৰণতে এৰোবিক্স কৰাটো প্ৰয়োজনীয় এৰোবিক এক্সাৰচাইজ কৰাটো প্ৰয়োজনীয় প্ৰতি সপ্তাহত কমেও 150 মিনিটকৈ এৰোবিক এক্সাৰচাইজটো প্ৰয়োজনীয় তেখেতে জগিং কৰিব পাৰে তেখেতে চাইকেল চলাব পাৰে তেখেতে দৌৰিব পাৰে তেখেতে সাঁতুৰিব পাৰে এইসকলো কৰিব পাৰে তাৰপিছত আপোনাৰ মেডিটেশ্যন কৰিব পাৰে দৈনিক 10 মিনিট মেডিটেশ্যন কৰাটো প্ৰয়োজনীয় যোগা কৰিব পাৰে সপ্তাহত ধৰক দুই তিনিদিন কৰিলে যোগা কৰিলে তাৰপিছত আপোনাৰ পানী অতিমাত্ৰা পানী আপোনাৰ ডাঙৰ গিলাচেৰে 4 গিলাচকৈ পানী দৈনিক খোৱাটো প্ৰয়োজনীয় ছাপ্লিমেণ্টেৰী খাদ্য খাব পাৰে যিবোৰ মেমৰি বৰ্ধন কৰা খাদ্য আছে যেনে ব্ৰকলি খাব পাৰে ফুলকবি খাব পাৰে গাখীৰ খাব পাৰে বন্ধাকবি খাব পাৰে এই ধৰণৰ খাদ্যসমূহ খাব পাৰে আৰু প্ৰয়োজন অনুসাৰে তেখেতে যদি তাৰপিছতো ধৰক ব্ৰেইন ফগ হৈ থাকে অৰ্থাৎ স্মৃতিবোৰ ধুঁৱলি কুঁৱলি হৈ থাকে তেতিয়াহ'লে তেখেতে চাইক'লজিষ্টৰ মনোৰোগ চিকিৎসকৰ পৰামৰ্শ গ্ৰহণ কৰিব লগা হ'ব পাৰে আৰু প্ৰয়োজন অনুসাৰে তেখেতে ছাপ্লিমেণ্টেৰী ড্ৰাগ ঔষধ ল'ব লগা হ'ব পাৰে তাৰ পিছৰ প্ৰশ্নটো আপোনাৰ লিখিছে কিশোৰ পাটগিৰিয়ে তেখেতে আপোনাৰ লিখিছিল যে এগৰাকী সুস্থ ব্যক্তিয়ে কিমান সময় টোপনি মাৰিব লাগে দা বিশ্ব স্বাস্থ্য সংস্থাই বয়সভেদে ব্যক্তিৰ কিমান সময় টোপনি মাৰিব লাগে সেই সংক্ৰান্তত তেখেতসকলে এটা সময় নিৰ্ধাৰণ কৰি দিছে সেই অনুসাৰে 1-2 বছৰ বয়সৰ শিশুৱে 11-14 ঘণ্টা শোৱাটো প্ৰয়োজনীয় 3-5 বছৰৰ শিশুৱে 10-13 ঘণ্টা শোৱাটো প্ৰয়োজনীয় 6-13 বছৰ বয়সৰ শিশুৱে 9-11 ঘণ্টা শোৱাটো প্ৰয়োজনীয় 14-17 বছৰ বয়সৰ কৈশোৰে 8-10 ঘণ্টা শোৱাটো প্ৰয়োজনীয় 18-25 বছৰ বয়সৰ যুৱক যুৱতীয়ে 7-9 ঘণ্টা শোৱাটো প্ৰয়োজনীয় 26-64 বছৰৰ ব্যক্তিয়ে আপোনাৰ 7-9 ঘণ্টা শোৱাটো প্ৰয়োজনীয় অৰ্থাৎ
18-64 বছৰ বয়সৰ ব্যক্তি 7-9 ঘণ্টা হোৱাটো প্ৰয়োজনীয় আৰু 65 বছৰ বা তাতকৈ ধৰ ব্যক্তিসকলে 7-8 ঘণ্টা হোৱাটো প্ৰয়োজনীয় ইয়াৰ পিছৰ প্ৰশ্নটো লৈছোঁ এইটো প্ৰশ্ন কৰিছে আপোনাৰ নৃপেন মজুমদাৰে তেখেতে লিখিছে দুৰ্বল দুৰ্বল লাগিলে কি কৰিব লাগিব অৰ্থাৎ দুৰ্বল ব্যক্তি এগৰাকী দুৰ্বল হ'লে দুৰ্বলৰ পৰা আমি কেনেকৈ হাত সাৰি থাকিব পাৰোঁ অৰ্থাৎ ষ্ট্ৰেংথ বা শক্তি যদি এগৰাকী ব্যক্তিৰ কমে তেতিয়া আমি তাক নিজকে আমাৰ যদি ষ্ট্ৰেংথ বা শক্তি কমে তেতিয়া আমি নিজকে দুৰ্বল অনুভৱ কৰোঁ অৰ্থাৎ দুৰ্বল বুলি কওঁ দুৰ্বলতা দূৰ কৰাৰ কাৰণে দৈনিক ব্যায়াম কৰাটো প্ৰয়োজনীয় বেলেঞ্চ ডায়েট বা নিউট্ৰিশ্যনেল ফুড যিটো বেলেঞ্চ খাদ্য যিবোৰ বিশ্ব স্বাস্থ্য সংস্থা যিটো ধৰি দিছে গাইডলাইন সেইমতে খাদ্য খোৱাটো প্ৰয়োজনীয় টোপনি ক্ষতি কৰিব নালাগে টোপনি যিমানখিনি আমাক লাগে মই অকণমান আগতে টোপনি আগৰ প্ৰশ্নটোৰ উত্তৰত কৈছোঁৱেই টোপনি কিমান সময় মাৰিব লাগে সেইমতে টোপনি যাতে ক্ষতি নকৰে কোনো ধৰণৰ মানসিক চাপত যাতে নাথাকে কোনো ধৰণৰ ইমোশ্যনেল সমস্যাসমূহ যাতে ইমোশ্যনেল সমস্যাসমূহ লৈ যাতে আমি নাথাকোঁ তেতিয়াও বহুত ব্যক্তিগৰাকীৰ মেণ্টেল প্ৰেছাৰৰ কাৰণেও এগৰাকী ব্যক্তি দুৰ্বল অনুভৱ হ'ব পাৰে গতিকে সেনেকুৱা ধৰণৰ সমস্যা থাকিলে যাতে সোনকালে সেইবোৰ সমস্যা সমাধান কৰি আমি থাকিব পাৰোঁ ৱৰ্কলোড অভাৰ যদি এগৰাকী ব্যক্তিৰ ৱৰ্কলোড হয় তেতিয়াও আপোনাৰ বিভিন্ন দুৰ্বলতা আহিব পাৰে দুৰ্বল ব্যক্তি এজন সাধাৰণতে বিভিন্ন ৰোগত আক্ৰান্ত হ'বৰ কিন্তু শংকা থাকে গতিকে আপুনি যদি দুৰ্বল অনুভৱ কৰিছে আপুনি আপোনাৰ দুৰ্বলতাসমূহ দূৰ কৰাৰ কাৰণে এক্সাৰচাইজ কৰক টোপনি মাৰক নিয়মিত খাদ্য খাওক আৰু যদি এইখিনিটো কৰক আৰু দুৰ্বলতাখিনি দূৰ কৰক ইয়াৰ পিছৰ প্ৰশ্নটো কমেণ্ট কৰিছিল পূৰ্ণিমা গোসাঁই তেখেতে লিখিছে মোৰ এনিটাইম উইক লাগি থাকে অৰ্থাৎ আগৰ প্ৰশ্নটোৰ লগত অলপ ৰিলেটেড প্ৰশ্নই হয় এনিটাইম উইক লাগি থাকে মেণ্টেল হাৰ্ডৱৰ্কৰ কাৰণে নেকি টিউশ্যন কৰি থাকিব অৰ্থাৎ তেখেতে এগৰাকী শিক্ষয়িত্ৰী হয় তেখেতে টিউশ্যন কৰি থাকে গতিকে অতিপাত তেখেতে যদি মেণ্টেল তেখেতৰ ছাত্ৰ ছাত্ৰীসকলক পঢ়াই থাকে গতিকে মানসিক এটা চাপ থাকিবই কাৰণ পঢ়োৱাটো শিক্ষাগুৰুৰ দায়িত্বটো ইমান সহজ নহয় গতিকে সেইটো এটা ডাঙৰ দায়িত্ব গতিকে মেণ্টেল চাপ তেখেতৰ থাকিবই গতিকে মেণ্টেল হাৰ্ডৱৰ্কৰ কাৰণে দুৰ্বলতাটো ফেটিক বা ভাগৰ লগাটো দুৰ্বলতাটো এটা কাৰণ হ'ব পাৰে কাৰণ নহওঁ বুলি ক'ব নোৱাৰে তাৰ কাৰণে আপুনি যদি আপোনাৰ সেইটোৱে হয় তেতিয়াহ'লে আপুনি মাজে মাজে ব্ৰেক লওক প্ৰতিটো কামৰ মাজত আমাৰ আচলতে জিৰণিৰ খুব প্ৰয়োজন ব্ৰেক লওক যদি আপুনি সদায় টিউশ্যন কৰি থাকে এদিন হয়তো এদিন আপুনি নকৰিব বা এনেকুৱা হওক যে আপুনি যদি দৈনিক যিমান সময় টিউশ্যন কৰে মাজতে অকণমান সময় ছাত্ৰ ছাত্ৰীকো ব্ৰেক দিয়ক আপুনিও ব্ৰেক লওক বা আপুনি এদিন ব্ৰেক লৈ ফুৰিব যাওক মন ভাল লগা ঠাইলৈ যাওক মেডিটেশ্যন কৰক মেডিটেশ্যন কৰিলে আপোনাৰ মানসিক অৱসাদটো দূৰ হ'ব পাৰে তাৰপিছত নিজক লৈ আমি সদায় সুখী হ'বলৈ চেষ্টা কৰিব লাগে কোনো ধৰণৰ চাপত যাতে নাথাকোঁ কোনো ধৰণৰ প্ৰেছাৰত নাথাকোঁ সেই ধৰণৰ কৰিব লাগে তাৰপিছত আপোনাৰ নতুন নতুন ইনভেনশ্যন কৰক নতুন নতুন চিন্তা কৰক নতুন বেলেগ ধৰণে কৰিব চেষ্টা কৰক একেটা কামে একেধৰণে কৰিলেও আমাৰ মানসিক চাপ এটা আহিব পাৰে কি একে কামেই কৰি আছোঁ এটা পৰিৱৰ্তন লাগে চেঞ্জ এটা লাগে গতিকে ধৰক আপুনি সদায় একেটা ৰাস্তাৰে গৈ থাকে আজি এটা বেলেগ ৰাস্তাৰে গৈছে হয়তো দূৰত্ব বাঢ়িব পাৰে কিন্তু একেধৰণৰ কামৰ পৰা আপুনি অলপ হেৰি কৰিব টোপনি ক্ষতি নকৰিব টোপনি ৰেগুলাৰ যিমানখিনি টোপনি মাৰিব লাগে মই আগৰ প্ৰশ্নত উত্তৰত কৈছোঁৱেই ভাল লগা কাম কৰক আপুনি গান গাই ভাল পায় কেতিয়াবা গান গাওক নাচি ভাল পায় নাচক নাটক কৰি ভাল পায় নাটক কৰক খেল খেলি ভাল পায় খেল খেলক আপুনি ভাল লগা কাম কৰক তো এই নিজৰ আমি যিখিনি আমাৰ কৰণীয় আমি কৰিবই লাগিব তাৰ মাজতে আমি যদি অকণমান কেতিয়াবা অলপ চেঞ্জ কৰোঁ নিশ্চয় আপোনাৰ মানসিক অৱসাদটো অৰ্থাৎ যেতিয়া ভাল লগা কাম এটা কৰিম মানসিক অৱসাদখিনি কমিব আৰু যদি আপোনাৰ সঁচাকৈ মেণ্টেল হাৰ্ডৱৰ্কৰ কাৰণে হৈছে দুৰ্বল দুৰ্বল লাগি থাকে তেতিয়াহ'লে নিশ্চয় কমিব আহক পিছৰ প্ৰশ্নটো লৈছোঁ পিছৰ প্ৰশ্নটো এইটো কৰিছে আপোনাৰ ৰমেন দাসে আজি কেইমাহমানৰ পৰা মোক এটা গন্ধে আমনি কৰি আছে উপায় দিব প্ৰশ্নটো একচুৱেলি আপোনাৰ অলপমান মই বহলাই ক'লে হয়তো উত্তৰটো দিব পাৰিলোঁ গোন্ধ এটা আমনি কৰি আছে মানে কি গোন্ধ কেনেকুৱা গোন্ধ কিয় কেনে কিবা কি ধৰণৰ অসুবিধাৰ কাৰণে গতিকে আপোনাৰ এই প্ৰশ্নটোৰ মই উত্তৰ দিবলৈ অলপ অসুবিধা হৈছে আপুনি প্ৰশ্নটো যদি বহলাই কৰে মই পিছৰ ভিডিঅ'ত আপোনাৰ উত্তৰটো লৈ আহিম ইয়াৰ পিছৰ প্ৰশ্নটো কৰিছে আপোনাৰ নিশানি কাশ্যপ ছাৰ পিম্পলছৰ কাৰণে এটা টিপছ দিবচোন পিম্পলছৰ কাৰণে শালমইনাৰ কাৰণে এইটো টিনেজাৰৰ বয়সৰ ল'ৰা ছোৱালীৰ কাৰণে খুব ডাঙৰ সমস্যা পিম্পল শালমইনা ওলায় গতিকে শালমইনাৰ কাৰণে এটা হৰ্মনেল একচুৱেলি হৰ্মনৰ পৰিৱৰ্তনৰ কাৰণে সাধাৰণতে হ'ব পাৰে ডাষ্টৰ কাৰণে হ'ব পাৰে পিম্পল শালমইনা ওলাব পাৰে স্কিন অইলি স্কিনত সাধাৰণতে দেখা যায় পলিউশ্যন বিভিন্ন ধৰণৰ বেক্টেৰিয়েল ইনফেকশ্যনৰ কাৰণে হ'ব পাৰে পিম্পল আপোনাৰ শালমইনা ওলাব পাৰে গতিকে শালমইনাৰ পৰা হাত সাৰি থকাৰ কাৰণে
ভালকৈ মুখখন ধুব, কুহুমীয়া পানীৰে মুখখন ধুব, মুখখন যাতে ড্ৰাই হৈ নাথাকে, শুকান হৈ নাথাকে, ডিহাইড্ৰেশ্যন যাতে নহয় তাৰ কাৰণে চাব আপোনাৰ স্কিনটো কি স্কিন, আপোনাৰ অইলি স্কিন নে ড্ৰাই স্কিন নে কি। সাধাৰণতে অইলি স্কিনত বিশেষকৈ বেছিকৈ পিম্পল ওলোৱা দেখা যায়, গতিকে স্কিন টাইপটো চাই পিনে আপুনি মুখত যি যি ধৰণৰ ক্ৰীমেই লগাওক, স্কিনৰ টাইপ চাই সেই ধৰণৰ ক্ৰীম লগাব। আপোনাৰ যি টাইপৰ স্কিন হয় কোনো বিশেষ বিউটিচিয়ানৰ দ্বাৰা পৰামৰ্শ গ্ৰহণ কৰি সেইটো আপুনি ল'ব পাৰে। তাৰপিছত অলৰেডি ক'লে মুখখন ধুই থাকিব, হাত স্কিনখন আপোনাৰ মুখখন যাতে শুকান হৈ নাযায়, ড্ৰাই হৈ নাযায়। পানী খাওক বেছিকৈ, আঠ গিলাচমানকৈ দৈনিক আঠ গিলাচমানকৈ পানী খাওক। তাৰপিছত আপোনাৰ বেছিকৈ মুখখন হাতেৰে চুই নাথাকিব, কাৰণ আপুনি হাতেৰে বিভিন্ন কাম কৰে বা মুখখন চুই থাকিলেও হাতখন নোধোৱাকৈ মুখখন নুচুব, কাৰণ হাতত ধৰণৰ বিভিন্ন ধৰণৰ বেক্টেৰিয়া থাকিব পাৰে, তাৰ পৰা ইনফেকশ্যন আকৌ হ'ব পাৰে। গতিকে যি মুখখন বেছিকৈ চুই থকাটো বৰ ভাল নহয়। ৰ'দ থাকিলে আপোনাৰ স্কিন ডিহাইড্ৰেশ্যন হ'ব পাৰে, তাৰ কাৰণে বেছিকৈ ৰ'দত নাথাকিব। ডাষ্ট পলিউশ্যনৰ পৰা, ডাষ্ট অফ পলিউশ্যনৰ পৰা অলপ আঁতৰত থাকক, ধূলি মাকতিৰ পৰা নাযাব। বিভিন্ন ধৰণৰ এণ্টিবায়'টিক্সৰ কাৰণেও কিন্তু হ'ব পাৰে, পিম্পলছ এণ্টিবায়'টিক্সৰ হেৰিৰ কাৰণে হ'ব পাৰে। জাংক ফুড যিবোৰ আমাৰ জাংক ফুড ফাষ্টফুড এই ধৰণৰ খাদ্যসমূহৰ কাৰণে হ'ব পাৰে। ষ্ট্ৰেছ বিভিন্ন মেণ্টেল যেতিয়া প্ৰেছাৰ লোৱাৰ পিছতো কিন্তু আমাৰ হালমনীয়া ওলাব পাৰে, গতিকে কোনো ধৰণৰ প্ৰেছাৰো নল'ব, চাপ নল'ব, ষ্ট্ৰেছত নাথাকিব। আপোনাৰ যোগা কৰক, মেডিটেশ্যন কৰক, মালিচ ল'ব পাৰে, মালিচ কৰিলেও মানে আমাৰ ষ্ট্ৰেছটো বহুতখিনি কমি আহে, গতিকে মেডিটেশ্যনৰ কাৰণেও কমি আহে। এনেকুৱা কৰক, নিশ্চয় আপোনাৰ আপুনি পিম্পলছ আপোনাৰ নোলাব। আৰু পিছৰ প্ৰশ্নটো লৈছোঁ, এইবাৰ এইটো প্ৰশ্ন কৰিছে আপোনাৰ ফ্ৰী ফায়াৰ লাভাৰ, তেখেতে লিখিছে মোৰ চকুটো খজুৱায় আৰু চকুৰ তলটো কলা পৰিছে, কিয় বা হৈছে এনেকুৱা, বেছি টাইম চাই থাকিব নোৱাৰোঁ, কি হৈছে জনাব। আপোনাৰ নাম মানে নামটোতে মই অনুমান কৰিব পাৰিছোঁ আপুনি চাগে বহুত মোবাইল গেম খেলে, বহুত দেৰিলৈ হয়তো ৰাতি বহুত দেৰিলৈ হয়তো খেলে, সেইটো কিন্তু বৰ ডাঙৰ কথা। আপোনাৰ যদি সেইটো কাৰণে হৈছে তেতিয়াহ'লে সেইটো মই কোৱা অনুমান সত্য হয় তেতিয়াহ'লে আপোনাৰ সেইটো কাৰণে হ'ব পাৰে। বিভিন্ন কাৰণ, তাৰোপৰি অন্যান্য বহুত পইণ্টো আছে, এলাৰ্জিৰ কাৰণে হ'ব পাৰে, ডাষ্ট এলাৰ্জিৰ কাৰণে হ'ব পাৰে, আপোনাৰ কি ডাষ্ট ডাষ্ট বিভিন্ন ধৰণৰ এলাৰ্জিকত কি হয়, হিষ্টামাইন ৰিলিজ কৰে যাৰ ফলত চকুটো খজুৱায়, ইনফেকশ্যনৰ কাৰণে হ'ব পাৰে, ইনফেকশ্যন হোৱাৰ পিছত সূৰ্যৰত বেছি এক্সপ'জ হ'লেও হ'ব পাৰে, আপোনাৰ ষ্ট্ৰেছত থাকিলে স্মকিং, ড্ৰিংকিং, ডিহাইড্ৰেশ্যন এইবোৰৰ কাৰণে আপোনাৰ হ'ব পাৰে, ইনফেকশ্যন ইৰিটেশ্যন হ'লে চকু যেতিয়া ঘঁহি দিব তেতিয়াও আপোনাৰ হ'ব পাৰে। এনেকুৱা কাৰণত আপুনি চকু চিকিৎসকৰ পৰামৰ্শ গ্ৰহণ কৰাটো প্ৰয়োজনীয়, হয়তো এণ্টি আই এলাৰ্জিক ঔষধ ল'ব লগা হ'ব পাৰে। টোপনি ক্ষতি কেতিয়াও নকৰিব, আপোনাৰ ভিটামিন চি ভিটামিন ইযুক্ত খাদ্য খাওক, এইখিনি কৰক। আৰু আপুনি যদি সঁচাকৈ গেম অতিপাত খেলে, গেম আপুনি টোপনি ক্ষতি কৰি নহ'ব, চকুত বেছি সময় যদি আপুনি টিভি চাই মোবাইল গেম খেলি থাকে চকুত তাৰ প্ৰভাৱ পৰে, সেইটো আপুনি লক্ষ্য ৰাখিব। পিছৰ প্ৰশ্নটো আপোনাৰ কনক বৰ্মনে লিখিছে, তেখেতে কৈছে যে আগতে আপোনাৰ স্বাস্থ্য সম্পৰ্কীয় ভিডিঅ'সমূহৰ পৰা উপকৃত হৈছোঁ, এই চিকতে আপোনাক ধন্যবাদ জনালোঁ। ধন্যবাদ। মোৰ পেটটো অনবৰতে সাধাৰণ বেয়া লাগি থাকে, বিভিন্ন ধৰণৰ গেষ্ট্ৰিকৰ ঔষধ খায়ো উপশম পোৱা নাই, কিবা উপায়? এতিয়া আপোনাৰ একচুৱেলি কি ধৰণৰ বেয়া লাগিছে সেইটো আপোনাৰ প্ৰশ্নটোত ক্লিয়াৰ নহয়, তথাপি হজম নোহোৱা হ'ব পাৰে, পেটৰ সমস্যা বুলি ক'লে হজম নোহোৱাটো ডাঙৰ সমস্যা, বদহজম, গেছ, আপোনাৰ হিট বাৰ্ণ হ'ব পাৰে, পেপটিক আলচাৰ হ'ব পাৰে, কেঞ্চাৰ হ'ব পাৰে পেটত, বিভিন্ন ধৰণৰ আছে। আপুনি সেই এণ্ডস্কোপি বা এক্সৰে কৰি বিভিন্ন সমস্যা কি হৈছে আপোনাৰ সেইটো প্ৰথমে জানি লোৱাটো প্ৰয়োজনীয়, চিকিৎসকে যদি বিচাৰে আপুনি চিকিৎসকৰ পৰামৰ্শ প্ৰথমে গ্ৰহণ কৰক, সেই হিচাপে ঔষধ খাওক। এতিয়া পেটৰ বিভিন্ন সমস্যাৰ কাৰণে আপুনি ফেটি খাদ্য যিবোৰ ফেটি ফুড আছে সেইবোৰ ত্যাগ কৰক, ফেটি খাদ্য ত্যাগ কৰক, যি খায় লাহে লাহে ভালকৈ চবাই খোৱা আৰম্ভ কৰক। তাৰপিছত আপোনাৰ স্মকিং ত্যাগ কৰক, এলকহল বা এনেকুৱা জাতীয় বস্তু ত্যাগ কৰক যিবোৰ পানীয়ত, যিবোৰ ড্ৰিংকছত বুৰবৰণি উঠে, যেনেকৈ বিভিন্ন কল্ড ড্ৰিংকছত আপুনি যদি বাকীৰে দেখিব বুৰবৰণি উঠিছে, সেনেকুৱা ধৰণৰ ড্ৰিংকছসমূহ ত্যাগ কৰক। চাধা জৰ্দা চুইংগেম চুই থাকিব লগা যিবোৰ খাদ্য আছে সেনেকুৱা ধৰণৰ বস্তুবোৰ ত্যাগ কৰক। তাৰপিছত ব্যায়াম কৰক নিয়মিত, প্ৰবায়'টিক্স খাদ্য গ্ৰহণ কৰক যিবোৰ বেনিফিচিয়েল বেক্টেৰিয়া, অৰ্থাৎ যিবোৰ বেক্টেৰিয়া আমাক হেল্প কৰে, আমাৰ ডাইজেশ্যনক হেল্প কৰে, বা যেনে দৈ খাওক, ক্ৰীম খাওক, চিজ খাওক, এনেধৰণৰ হেৰিবোৰ খাওক। গতিকে এইখিনি কৰিলে নিশ্চয় আপোনাৰ পেটৰ সমস্যাসমূহ, যিহেতু আপোনাৰ প্ৰশ্নটোত মই একচুৱেলি আপোনাৰ পেটৰ কি সমস্যা আছে ভালকৈ বুজি পোৱা নাই, তথাপি সাৰসমূহ হৈছে পেটৰ যিকোনো সমস্যাত আপুনি এইখিনি ফ'ল' কৰিলে নিশ্চয় উপকৃত হ'ব। আজিলৈ মই এইখিনি প্ৰশ্নই এইখিনিতে সামৰিছোঁ। পৰৱৰ্তী পৰ্যায়ত আৰু যিখিনি পেণ্ডিং হৈ থাকিল প্ৰশ্ন, সেইখিনি প্ৰশ্ন মই লৈ আহিম পৰৱৰ্তী ভিডিঅ'ত আকৌ। আপোনাৰ যদি এতিয়াও প্ৰশ্ন কৰা নাই আপুনি প্ৰশ্ন কৰিব পাৰে, বা মই এগৰাকী মাইক্ৰবিঅ'লজিষ্ট হিচাপে মই তাৰ যথোপযুক্ত উত্তৰ দিবলৈ চেষ্টা কৰিম। ধন্যবাদ, নমস্কাৰ।